এইটো প্রক্রিয়া চলিছে এটো তেখেতৰ স্বার্থত কৰিছে কাৰণ স্যাটেলাইট প্রক্রিয়া যেটো কৰিছে এটা সমষ্টিৰ পৰা লৈ আৰু এটা সমষ্টি এটা পঞ্চায়তে তিনি চাৰিটা টুকুৰা কৰিছে এনেকুৱা কোনোদিন নহয় আৰু যেটো সমষ্টি ডিলিমিটেশ্যনৰ যেটো সংবিধান বা নিয়ম নীতি আছে সেইটোৰ আধাৰত হয়তো নপৰে আমি বিভিন্ন বুদ্ধিজীৱীৰ পৰা বা নিজেও চাইছোঁ সেই প্রক্রিয়াত নপৰে গতিকে এইটোৰ কমপ্লিট আমি এআইডব্লিউ তৰফৰ পৰা আমি কমপ্লিট বিৰোধিতা কৰিছোঁ এইটো নহয় 2026ত যিটো ডিলিমিটেশ্যন হ'ব সেই প্রক্রিয়াত হ'ব লাগে এজ এ হোল অল ইণ্ডিয়া লেভেলত ডিলিমিটেশ্যন হ'ব লাগে আৰু যিটো স্বৈৰাচাৰী এইটো বন্ধ হ'ব লাগে এইটো কম বৰ্তমান যিটো চৰকাৰ আছে বিজেপি চৰকাৰৰ কমপ্লিট স্বৈৰাচাৰী শাসনৰ এইটো এটা প্ৰতিফলন শাসনৰ বিৰুদ্ধে আমি মাত মাতিব লাগিব যিটো প্ৰচেছ দেখি আছোঁ গোটেই অসমত আমাৰ বদৰুদ্দিন আজমল নেতৃত্বত সমগ্র জনসাধারণ ওলাই আহিব লাগে আৰু তেখেতক আমি অনুরোধ জানাম যে বদরুদ্দিন আজমাল সাহেব এই ক্ষেত্রত দৃষ্টান্তমূলক এটা আমাৰ এনেকুৱা শোষণৰ বিৰুদ্ধে যিটো মাত মাতিছে পার্লামেন্টৰ পৰা আৰম্ভ কৰি গতিকে আগন্তুক দিনত অন্তত ধুবুরী লোকসভাত সমগ্র জনসাধারণ বদরুদ্দিন আজমাল সাহেবৰ নেতৃত্ব মানি আমি ওলাই আহিম আৰু এইটো কথা দিছোঁ আগন্তক এক মাহৰ ভিতৰত আমি এনেকুৱা কাৰ্য হাতত ল'ম অসম চৰকাৰে সেইটো গম পাব মানে এইটো অসাংবিধানিকভাৱে এইটো প্ৰক্ৰিয়া চলিছে এইটো তেখেতৰ স্বাৰ্থত কৰিছে কাৰণ স্যাটেলাইট প্ৰক্ৰিয়া যিটো কৰিছে এটা সমষ্টিৰ পৰা লৈ আৰু এটা সমষ্টি এটা পঞ্চায়তে তিনি চাৰিটা টুকুৰা কৰিছে এনেকুৱা কোনোদিন নহয় আৰু যিটো সমষ্টি ডিলিমিটেশ্যনৰ যিটো সংবিধান বা নিয়ম নীতি আছে সেইটোৰ আধাৰত হয়তো নপৰে আমি বিভিন্ন বুদ্ধিজীৱীৰ পৰা বা নিজেও চাইছোঁ সেই প্ৰক্ৰিয়াত নপৰে গতিকে এইটোৰ কমপ্লিট আমি এআইডব্লিউ তৰফৰ পৰা আমি কমপ্লিট বিৰোধিতা কৰিছোঁ এইটো নহয় 2026ত যিটো ডিলিমিটেশ্যন হ'ব সেই প্ৰক্ৰিয়াত হ'ব লাগে এজ এ হোল অল ইণ্ডিয়া লেভেলত ডিলিমিটেশ্যন হ'ব লাগে আৰু যিটো স্বৈৰাচাৰী এইটো বন্ধ হ'ব লাগে এইটো কম বৰ্তমান যিটো চৰকাৰ আছে বিজেপি চৰকাৰৰ কমপ্লিট স্বৈৰাচাৰী শাসনৰ এইটো এটা প্ৰতিফলন শাসনৰ বিৰুদ্ধে আমি মাত মাতিব লাগিব যিটো প্ৰচেছ দেখি আছোঁ গোটেই অসমত আমাৰ বদৰুদ্দিন আজমল নেতৃত্বত সমগ্র জনসাধারণ ওলাই আহিব লাগে আৰু তেখেতক আমি অনুরোধ জানাম যে বদরুদ্দিন আজমাল সাহেব এই ক্ষেত্রত দৃষ্টান্তমূলক এটা আমাৰ এনেকুৱা শোষণৰ বিৰুদ্ধে যিটো মাত মাতিছে পার্লামেন্টৰ পৰা আৰম্ভ কৰি গতিকে আগন্তক দিনত অন্তত ধুবুরী লোকসভাত সমগ্র জনসাধারণ বদরুদ্দিন আজমাল সাহেবৰ নেতৃত্ব মানি আমি ওলাই আহিম আৰু এইটো কথা দিছোঁ আগন্তক এক মাহৰ ভিতৰত আমি এনেকুৱা কাৰ্য হাতত ল'ম অসম চৰকাৰে সেইটো গম পাব।